তো এতিয়া আপুনি যাব ক্ৰিয়েট ইন চেনেল, ঠিক আছে, এতিয়া ক্লিক কৰিব। তো আপোনাৰ চেনেলটো ক্ৰিয়েট কৰাৰ পিছত এনেকুৱা আহিব, ঠিক আছে। তো আপোনাৰ নাম লিখা আহিব এণ্ড তো আপোনাৰ যেতিয়া চেনেলটো ক্ৰিয়েট কৰিব তাতে যাই কিনে তো নেক্সট আপোনাৰ এনেকুৱা আহিব, ঠিক আছে। তো এতিয়া কিবা নাম থাকিব আপোনাৰ যি নাম থাকে, ঠিক আছে। তো মই এতিয়া গোটেই ডিলিট নহ'ব কৰিছোঁ এণ্ড নতুনকৈ এটা নাম দিছে, ঠিক আছে। তো মই আপোনাক কি কৰোঁ থ'ব বিচাৰোঁ কেনেকৈ, তো আপুনি এনেকুৱা নাম এটা চাব যেন সেনেকুৱা নামৰ চেনেল নাই, ঠিক আছে। তো অলপমান ৰিচাৰ্চ কৰিব লাগিব, আপোনাৰ কষ্ট হ'ব, ঠিক আছে, নামটোত পিছতে। তো আপুনি অলপ নিজৰ কাৰণে কৰিব, ঠিক আছে। তো মোৰ কাৰণে এটা চেনেলৰ নাম থওঁ, ঠিক আছে। তো মই এনেকৈ এটা নাম থ'লোঁ, ঠিক আছে। তো নেক্সট নামটো মই কপি কৰি ল'লোঁ, ঠিক আছে। এইটো ছেম নাম ৰাখিম, মই গেপছটো খালি নিদিওঁ এতিয়া। তো যদি এনেকুৱা নামৰ যদি চেনেল আছে তেতিয়াহ'লে এতিয়া দেখাই দিব, ঠিক আছে। তো এনেকুৱা চেনেলৰ নাম নাই, ঠিক আছে। তো মোৰ কাৰণে এইটো ভাল হৈছে। তো এনেকুৱা চেনেল এটা নাই, মই ৰিচাৰ্চ কৰা নাই, ঠিক আছে। এনে চাৰ্চ জাষ্ট ফাৰ্ষ্ট নামটো টাইপ কৰোঁতে এনেকুৱা নাম নাই, তেতিয়া মোৰ ভালে। তো নেক্সট আপোনাৰ পিকচাৰটো আপলোড কৰাটো মই নেক্সট ভিডিঅ'টোত দেখাম কেনেকৈ আপুনি নিজৰ লগো এটা বনাই কিনে এড কৰিব পাৰিব এণ্ড বেনাৰটো কেনেকৈ বনাই কিনে এড কৰিব, ঠিক আছে। তো এইটো ভিডিঅ'টো মই আপোনাক চেনেল ক্ৰিয়েট কৰা শিকাইছোঁ, ঠিক আছে। তো এইটো হ'ল এণ্ড আপুনি এটা কাম কৰিব পাৰে, এইটো ছেম টু ছেম ৰাখিব, ঠিক আছে, এণ্ড ক্ৰিয়েট কৰিব, ঠিক আছে। ক্ৰিয়েট চেনেল কৰি দিয়াৰ পিছত আপোনাৰ অলপ টাইম লাগিব, ঠিক আছে। তো আপোনাৰ চেনেলটো ক্ৰিয়েট হৈ গ'ল। তো এইটো আহি গ'ল এনেকৈ, ঠিক আছে। তো নেক্সট আপোনাৰ ভিডিঅ'ত মই কি শিকাম, এতিয়া যে লগো থাকে এটা আৰু এটা বেনাৰ এখন যে থাকে সেইটো কেনেকৈ আপুনি বনাব পাৰিব, ঠিক আছে। তো আজিলৈ এইটো ভিডিঅ' শেষ কৰিলোঁ, ঠিক আছে। নেক্সট ভিডিঅ'টো আপোনাক মই শিকাম কেনেকৈ লগো বনাই কিনে এণ্ড বেনাৰ বনাই কিনে এড কেনেকৈ কৰে চেনেলৰ নিজৰ, ঠিক আছে। তো আজিলৈ ইমানেই। যদি ভাল লাগিছে মোৰ ভিডিঅ'টো আপুনি লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব, ঠিক আছে। আজিলৈ ইমানেই।